Hello viewers, আজি মই তোমালোকলৈ লৈ আনিছো এটা নতুন ভিডিঅ'। আজি এই ভিডিঅ'টোত মই তোমালোকক দেখাম AI সাপোৰ্টত আৰ্টিফিশিয়াল ইন্টেলিজেন্স ইউজ কৰি আমি কেনেকৈ ভিডিঅ' এডিট কৰিব পাৰোঁ। ঠিক আছে, আজিকালি আমাক সোশ্যাল মিডিয়াত আপলোড কৰিবলৈ ইনষ্টাগ্ৰাম ফেচবুকৰ কাৰণে আমাক ফটো আপলোড কৰিবলৈ লোকেশ্যন বিচাৰিব লাগে, এনভাইৰনমেণ্ট বিচাৰিব লাগে। তাৰপিছত আমি ফটো তোলাৰ পিছত এডিট কৰোঁ, কিন্তু এইবোৰ কাম কৰিবলৈ আমাৰ লং প্ৰচেছ হৈ যায়। আমি ইজি মেথডত কাৰো ওচৰত হেল্প নোলোৱাকৈ ফটোশ্বপৰ নলেজ নহ'লেও আমি নিজৰ ইমেজ নিজে ক্ৰিয়েট কৰি ল'ব পাৰোঁ, জাষ্ট মিনিটতে। ঠিক আছে, তাৰ কাৰণে আমি লেপটপ বা কম্পিউটাৰ এটা হ'লেই হ'ল, নহ'লে আমি মোবাইল এণ্ড্ৰইড ফোন ইউজ কৰিব পাৰোঁ। আমি নিজৰ মোবাইলতে নিজে ফটো এডিট কৰিব পাৰিম। তাৰ কাৰণে আমি ফাৰ্ষ্ট অ'পেন কৰিব লাগিব গুগল ক্ৰমটো, নহ'লে ৱেব ব্ৰাউজাৰ এটা অ'পেন কৰি ল'বা। অ'পেন কৰি চাৰ্চ কৰিবা অ'পেন আৰ্ট AI। এণ্টাৰ কৰি দিয়াৰ লগে লগে গুগলত তোমালোকৰ এনেকুৱা ৱেবছাইটখিনি ওলাই পৰিব। অ'পেন আৰ্ট AI এই ৱেবছাইটটো ইউজ কৰি আমি যিকোনো ফটো এডিট কৰিব পাৰোঁ, নিজৰ ইচ্ছা অনুসৰি ক্ৰিয়েট কৰিব পাৰোঁ, জেনেৰেট কৰিব পাৰোঁ বা ফিল্টাৰ ইউজ কৰিব পাৰোঁ। এইখিনিৰ কাৰণে আমাৰ কোনো ফটোশ্বপৰ নলেজ বা ভিডিঅ' এডিটিঙৰ কোনো নলেজ নহ'লেও হ'ল, আমি নিজৰ ইমেজ নিজে ক্ৰিয়েট কৰি ল'ব পাৰোঁ। তাৰ কাৰণে ফাৰ্ষ্ট আমি কি কৰিব লাগিব, লিংকটোত ক্লিক কৰিব লাগিব। ফাৰ্ষ্ট যিটো লিংক ওলাই চাৰ্চ কৰাৰ লগে লগে openartai.com এইটোত চাৰ্চ কৰিম। ক্লিক কৰাৰ লগে লগে আমাৰ এনেকুৱা ইণ্টাৰফেচখিনি আহিব। তাৰপিছতে আমি যদি তললৈ চাই যাওঁ, এপছটোত আমাৰ ভেৰাইটিজ তেনেকুৱা ইমেজ এক্সাম্পল দিব, AI ফিল্টাৰ কিছুমান আমি এইবোৰ ইউজ কৰিব পাৰোঁ। দেখিছা এইবোৰ এনেকুৱা ধৰণৰ ইমেজ কেনেকৈ ক্ৰিয়েট কৰিব লাগে মই ভিডিঅ'টো দেখুৱাই যাম তোমালোকক। ফাৰ্ষ্ট আমাক এইখিনি জেনেৰেট কৰিবলৈ এটা একাউণ্ট লাগিব। ঠিক আছে, একাউণ্টটোৰ কাৰণে আমি কি কৰিম, চাইন ইন কৰি ল'ব লাগিব। আজিকালি আমাৰ চবৰে জিমেইল একাউণ্ট থাকে, আমি জিমেইল একাউণ্টৰ সহায়ত একাউণ্টটো চাইন ইন কৰি ল'ম। ফাৰ্ষ্ট এনেকৈ আমাৰ কেইবাটাও অপশ্যন আহিব, টুইটাৰো ইউজ কৰিব পাৰোঁ, আমি জিমেইল একাউণ্টৰ সহায়তে চাইন ইন কৰিম। দেখিছা চাইন ইন উইথ জিমেইল, এই অপশ্যনটোত আমি ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে আমাৰ একাউণ্টখিনি আহিব, যিটো মোৰ নিজৰ একাউণ্ট মই চিলেক্ট কৰি ল'ম। চিলেক্ট কৰাৰ পিছত আমি কণ্টিনিউ অপশ্যনত ক্লিক কৰিম। কণ্টিনিউ ক্লিক কৰাৰ লগে লগে ইয়াত আমাৰ কিছুমান এক্সাম্পল দেখুৱাই আছে, আমি কেনেকৈ ইউজ কৰিব লাগে ছফ্টৱেৰটো। আমি নেক্সট কৰি যাম, এইখিনি অপশ্যনখিনি দেখুৱালে তাৰপিছত ডান কৰি দিম। ঠিক আছে, ফাৰ্ষ্ট আমাৰ অপশ্যনখিনি এনেকৈ আহিব। ইয়াত দেখিছে ছাইডত অ'পেন আৰ্ট AI ফ্ৰী অপশ্যনটো আহিছে, এই ছাইডতে ক্লিক কৰিম। ক্লিক কৰি আমি হোমত যাম। হোমত গ'লে দেখা পাম আমাৰ দুটা অপশ্যন আছে, ক্ৰিয়েট ইমেজ আৰু এডিট ইমেজ। ক্ৰিয়েট ইমেজত গৈ পেলাই আমি নিজৰ ইচ্ছা অনুসৰি যি ইমেজ লাগে, আমাক যেনেকুৱাই এনভাইৰনমেণ্ট লাগে আমি নিজে ক্ৰিয়েট কৰি ল'ব পাৰোঁ। আৰু এডিট ইমেজত আমাৰ যিটো আমাৰ ইমেজ অলৰেডি ক্ৰিয়েট হৈ আছে তাক আমি এডিট কৰিব পাৰোঁ, যেনেকুৱা আমাক লাগে, যেনেকুৱা বিচাৰিছোঁ। ঠিক আছে, ফাৰ্ষ্ট এই ভিডিঅ'টো মই ক্ৰিয়েট ইমেজ কৰি দেখুৱাম। তাৰ কাৰণে আমি কি কৰিব লাগিব, ক্ৰিয়েট ইমেজ অপশ্যনটোত ক্লিক কৰিম। দেখিছা ক্ৰিয়েট ইমেজ বুলি অপশ্যনটো আহিছে, ইয়াত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে এনেকুৱা ইণ্টাৰফেচটো দেখি পাব বা ইয়াত তোমালোকৰ অপশ্যনটো আহিছে কাষ্টম ছেটিঙৰ তলত। দেখিছে ইয়াত কিছুমান ছেটিংছ আছে, এইখিনি আমাৰ অপশ্যনখিনি আমি ইউজ কৰিব পাৰোঁ। আমাক কেনেকুৱা ফিল্টাৰ লাগে বা কেনেকুৱা এনভাইৰনমেণ্ট লাগে আমি সেইমতে ল'ব পাৰোঁ, বা চিলেক্ট কৰিলেও হ'ল বা নকৰিলেও হ'ল। মই যিহেতু বেছিক ইজি মেথডত দেখুৱাইছোঁ তোমালোকক, ইজি প্ৰচেছত, সেইকাৰণে তোমালোকক মই যিমানে সহজে হয় সিমানে কৰি দেখুৱাম। তললৈ গ'লে আমি দেখি পাম কিছুমান অপশ্যনো আছে, ষ্টাইলৰ আমি কেনেকুৱা এডিট ধৰণৰ কৰিব পাৰোঁ, চাইজ আছে, চাইজ নিজৰ মতে দিব পাৰোঁ। তাৰপিছত নেক্সট আমাৰ আহিছে প্ৰম্পট। প্ৰম্পটটো আমাৰ ভেৰি ইম্পৰ্টেণ্ট। এইটোতে আমাক কেনেকুৱা ইমেজ লাগে, কি লাগে ইমেজত আমি ইয়াত চাৰ্চ কৰি দিলেই হৈ গ'ল। আজিকালি আমাক প্ৰায় দেখিছা ফটোশ্বুটৰ আমাক বেকগ্ৰাউণ্ড লাগে, বেকগ্ৰাউণ্ড ক্ৰিয়েট কৰিবলৈ আমি ইয়াত এনেকুৱা বেকগ্ৰাউণ্ড ইউজ কৰিব পাৰোঁ। আমি ক'তো নোযোৱাকৈ নিজৰ ইমেজটো ইয়াত ক্ৰিয়েট কৰি ল'ব পাৰোঁ। ইয়াত আৰু এটা অপশ্যন আছে ক্লিক এণ্ড আপলোড। ইয়াত আমাৰ যদি আগতে ইমেজ ক্ৰিয়েট কৰা আছে আমি আপলোড কৰি দিব পাৰোঁ। জেনেৰেট কৰাৰ আগতে আমি ফাৰ্ষ্ট মন কৰিব লাগিব কাষ্টম ছেটিঙত। ইয়াত কেইবাটাও অপশ্যন আছে, ইয়াত আমি ফাৰ্ষ্ট নান কৰি ল'ম, যিহেতু আমাৰ নিজৰ ইচ্ছাৰে জেনেৰেট কৰিম। আমি ইয়াত অলৰেডি ৰেডিমেড থকা অপশ্যন জেনেৰেট কৰিব পাৰোঁ, কিছুমান আৰ্টিফিচিয়েল ফিল্টাৰ আছে সেইবোৰ ইউজ কৰিব পাৰোঁ, এনিমেশ্যন ষ্টাইল, কিন্তু আমি নান কৰি ল'ম যিটো আমি নিজৰ ইচ্ছামতে জেনেৰেট কৰিম। ঠিক আছে,
নিজৰ ইচ্ছামতে জেনেৰেট কৰিলে আমি প্ৰম্পটত নিজৰ মতে লিখিব লাগিব। প্ৰম্পটটো ভেৰি ইম্পৰ্টেণ্ট। প্ৰম্পটত আমি যি মতে লিখিম সেইমতে আমাৰ ডিছপ্লে হ'ব পিকচাৰখন। ঠিক আছে, ফাৰ্ষ্ট মই প্ৰম্পট এটা লিখিছোঁ। ইয়াত মই লিখিছোঁ গাৰ্ল উইথ ফ্লাৱাৰ উইথ হেণ্ড। ঠিক আছে, তাক মই কি কৰিব লাগিব, ক্ৰিয়েট কৰিব লাগিব। তাৰমানে এজনী ছোৱালীৰ লগত হাতত ফুল থকা। তাৰ কাৰণে মই কি কৰিলোঁ, ফাৰ্ষ্ট তললৈ কৰিম, মই প্ৰম্পট এটা দিলোঁ, দেখিছা। নেক্সট আমি যদি কিছুমানে ইয়াত অপশ্যন দিছে ফেচ ৰেফাৰেঞ্চ, যদি ফেচ ৰেফাৰেঞ্চ আমি দিব পাৰোঁ, ইউজ কৰিব পাৰোঁ, ষ্টাইল অপশ্যন আছে। আৰু শেষত আমাৰ পিকচাৰ চাইজটো কিমান লাগে, ইয়াত আমি কম বা বেছি কৰিব পাৰোঁ পিক্সেল চাইজটো। ঠিক আছে, মই একজেক্ট যেনেকৈ আছে তেনেকৈ থাকিব দিম। তাৰপিছত নেক্সট মন কৰিবলগীয়া কথা, নাম্বাৰ অফ ইমেজ। আমাক তেনেকুৱা ধৰণৰ কিমান ইমেজ লাগে। এতিয়া মোক যিহেতু এখনে ইমেজ লাগে, মই 1 টাইপ কৰিলোঁ। বেছি লাগিলে ছেইম ধৰণৰ আমাৰ কেইবাখনো ইমেজ ক্ৰিয়েট হ'ব। তাৰপিছত আমি ক্ৰিয়েট কৰি দিম, ক্ৰিয়েট অপশ্যনটো ক্লিক কৰিম। ক্ৰিয়েট অপশ্যন ক্লিক কৰাৰ লগে লগে অলপ সময় ল'ব আমাৰ ইয়াত জেনেৰেট হ'বলৈ। দেখিছা, ছাইডত জেনেৰেট হৈ আছে। জেনেৰেট হৈ গ'ল, দেখিলা এইখন ইমেজ। মই প্ৰম্পটত দিছিলোঁ গাৰ্ল উইথ ফ্লাৱাৰ উইথ হেণ্ড। দেখিলা, মই যিটো প্ৰম্পট দিম সেইটোৱে আহিব আমাৰ তেনেকুৱা ধৰণৰ ইমেজ। তোমালোকে নিজৰ ইমেজো নিজে এডিট কৰিব পাৰিবা, যেনেকুৱা ধৰণৰ ইমেজেই লাগক। এইখন আমি ডাউনলোড কৰিব হ'লে কি কৰিব লাগিব, ছাইডে থকা ডাউনলোড বুটামত ক্লিক কৰিম। ঠিক আছে, ডাউনলোড ক্লিক কৰিলে আমাৰ নিজৰ গেলেৰীত ছেভ হৈ যাব, মোবাইলতে হওক বা লেপটপে হওক ডাউনলোড হৈ যাব। ইয়াৰ পিছত ইয়াত এডিট অপশ্যনো আছে, মই নেক্সট ভিডিঅ'ত এডিট কেনেকৈ কৰিব লাগে সেইবোৰ দেখুৱাম। আৰু এখন মই ফটো জেনেৰেট কৰি দেখুৱাম। নেক্সট এখন মই কেঞ্চেল কৰি দিছোঁ আৰু প্ৰম্পট মই এণ্টাৰ কৰিম। ইয়াত মই চাৰ্চ কৰিম বিউটিফুল গাৰ্ল। ইয়াত এখন প্ৰম্পট এণ্ট্ৰি কৰিলোঁ, বিউটিফুল গাৰ্ল উইথ ৱাকিং উইথ বাটাৰফ্লাই। তাৰপিছত মই ক্লিক কৰিম, ক্ৰিয়েট কৰি দিম। মই বেকগ্ৰাউণ্ডটো নিজে ক্ৰিয়েট কৰিব পাৰোঁ, বেকগ্ৰাউণ্ডটো যিটো দিম সেইটো অপশ্যনে আহিব। তাৰপিছত মই ক্ৰিয়েট অপশ্যন ক্লিক কৰাৰ লগে অলপ সময় ল'ব, লোড ল'ব ফটোখনে। জেনেৰেট হৈ গ'ল, দেখিছা। মই যি কৈছোঁ, ছানছেট কোৱাৰ কাৰণে ছানছেট আহিছে বেকগ্ৰাউণ্ডটোত, বাটাৰফ্লাই কোৱাৰ কাৰণে বাটাৰফ্লাই আহিলে, বিউটিফুল গাৰ্ল উইথ বাটাৰফ্লাই ইন দ্য ছানছেট। ঠিক আছে, এইখনক মই ডাউনলোড কৰিব বিচাৰিলে ডাউনলোড কৰি ল'ব পাৰোঁ। তোমালোকে নিজৰ নিজৰ ইমেজো এনেকৈ দি ইনষ্টাগ্ৰামৰ কাৰণে, ফেচবুকৰ কাৰণে জেনেৰেট কৰি ল'ব পাৰে। কোনো ফটো ছফ্টৱেৰ নলেজ নহ'লেও তোমালোকে নিজে নিজৰ কাৰণে কৰি ল'ব পাৰিবা। এতিয়া মই তোমালোকক ইমেজ জেনেৰেট কৰা বা ক্ৰিয়েট কৰা দেখুৱালোঁ। নেক্সট তোমালোকক মই ফিল্টাৰ ইউজ কৰাই দেখুৱাম, আমি কেনেকৈ নিজৰ ফটোখনটোত ফিল্টাৰ ইউজ কৰিব পাৰোঁ। ঠিক আছে, তাৰ কাৰণে আমি আকৌ যাব লাগিব হোমলৈ। ফাৰ্ষ্ট এই থ্ৰী লাইনটো দেখিছা, 3 ডট ক্লিক কৰিম। তাৰপিছত আমি হোমত গ'লোঁ। হোমত আহিলে, হোমত অহাৰ পিছত আমি তললৈ স্ক্ৰল ডাউন কৰিলে দেখিছে, ছাইডৰ বাৰলৈ আমি তললৈ কৰিলে ইয়াত কিছুমান ফিউচাৰ এপছ আছে। ইয়াতে গৈ আমি AI ফিল্টাৰ ইউজ কৰিব পাৰোঁ। আমি নিজৰ ইমেজখন নিজে AIলৈ কনভাৰ্ট কৰিব পাৰোঁ, কোনো এপছৰ সহায় নোলোৱাকৈ। ইয়াত আমি ক্লিক কৰিম বা ৰান অপশ্যনটো ক্লিক কৰিম। ৰান অপশ্যনটো ক্লিক কৰাৰ লগে আমাক কিছুমান ডেমো মডেল দেখুৱাইছে, আমাৰ ইমেজটো কেনেকুৱা জেনেৰেট হ'ব পাৰে, দেখিছা। ইয়াত ফটো অপশ্যনটো আছে, ইয়াত আমাৰ নিজৰ ফটোখন আপলোড কৰিম। য'ত আমাৰ গেলেৰীত ৰাখিছোঁ আমি ইয়ালৈ লৈ আনিম। ইয়াত আমাৰ নিজৰ ফটোখন আপলোড কৰিবলৈ কি কৰিলোঁ, ইয়াত ক্লিক ফটো অপশ্যনটোত আমি ক্লিক কৰিম। মোবাইলে হওক বা লেপটপতে হওক, আমাৰ গেলেৰীত য'ত আমাৰ ফটোখন ৰাখিছোঁ তাৰ পৰা গৈ আমি চিলেক্ট কৰিম। ছাপ'জ আমি এইখন ফটোই চিলেক্ট কৰিছোঁ, দেখিছা ফটোখন আপলোড লৈছে। তাৰপিছত ইয়াত কিছুমান ফিল্টাৰ দিয়া আছে, দেখি পাইছা।
এই ফিল্টাৰবোৰ যেটো আমি সিলেক্ট কৰিম আমাৰ হেটো ফিল্টাৰ আমাৰ ইয়াত ক্ৰিয়েট হ'ব পিকচাৰখন ইয়াত বহুত ধৰণৰ ফিল্টাৰ আছে মই তললে কৰি দেখুৱাই দিছো তোমালোকক অইল পেইন্টিং আৰ্টিস্টিক ইফেক্টও দিব পাৰা স্কেচ ইমেজও দিব পাৰা দেখিছা তোমালোকে হেয়াৰ কালাৰো চেঞ্জ কৰি ল'ব পাৰা সাপোজ মই এটা হেয়াৰ কালাৰ চেঞ্জ কৰি দেখুৱাইছো অৰিজিনেল ইমেজখন আমাৰ এইখন মই তোমালোকক ইমেজখন দেখুৱাই দিম বাৰু যেটো ফিল্টাৰ সিলেক্ট কৰিলো তাৰপিছত আমি কি কৰিব লাগিব তললে মন কৰিম যে এডজাষ্ট ক্ৰিয়েটিভিটি ইয়াত সিমিলাৰ ৰাখিম আমি ক্ৰিয়েটিভিটি যে আৰু বঢ়াই দিওঁ আৰু মডিফিকেশ্যনটো অলপ বেছি হৈ যাব ইয়াত নাম্বাৰ আমি 1 কৰিছো যেহেতু আমাক এখন ফটোই লাগে আমি নাম্বাৰ এই লাইনটো পিছলৈ বেক কৰি দিম তাৰপিছত আমি ক্ৰিয়েট ইমেজ কৰিম ক্ৰিয়েট ইমেজ কৰাৰ লগে লগে ইয়াত অটোমেটিক আমাৰ ইমেজখন ক্ৰিয়েট হৈ আহিব লাহে লাহে দেখিছা ইমেজখন জেনাৰেট হৈছে এইখন ইমেজখন দেখিছা ফাৰ্স্ট আমাৰ ফটোখন আছিল এইখন এডিট হৈ আমাৰ এনেকুৱা ভাৰ্সন আহিলে আমি নিজৰ ইমেজ নিজে আপলোড কৰি চেঞ্জ কৰিব পাৰো ভাৰ্সন চেঞ্জ কৰিব পাৰো এডিট কৰিব পাৰো এনিমেশনলৈ কনভাৰ্ট কৰিব পাৰো কোনো আমি এপছলৈ সহায় নলোৱাকে ফটোশ্বপ ইউজ নকৰাকে কৰিছো দেখিছা জাস্ট ক্লিকৰ ভিতৰত তুমি নিজৰ ফটোখন নিজে এডিট কৰি ল'ব পাৰা এই ভিডিঅ'টোত মই তোমালোকক কেনেকৈ ফটো জেনাৰেট কৰিব লাগে ক্ৰিয়েট কৰিব লাগে বেকগ্ৰাউণ্ড ক্ৰিয়েট কৰিব লাগে দেখুৱালো নেক্সট ফিল্টাৰ কেনেকৈ ইউজ কৰে এআৰ সাপোৰ্টত কোনো আমাৰ ফটোশ্বপৰ নলেজ নহলেও তুমি এআৰ সাপোৰ্টত যিকোনো ফটো ইমেজ ক্ৰিয়েট কৰি ল'ব পাৰো বা ফিল্টাৰো চেঞ্জ কৰি ল'ব পাৰো ঠিক তেনেকৈ মই আকৌ নেক্সট ভিডিঅ'ত আমি কেনেকৈ ফটো এডিট কৰিব লাগে আৰু এডিট কৰি আমি কি চেঞ্জ কৰিব পাৰো ড্ৰেছ চেঞ্জ কালাৰ চেঞ্জ আমাৰ এনভাইৰনমেণ্টটো চেঞ্জ কৰিব পাৰো আমি ঘৰতে থাকি আমি ফটোখন একদম ভেৰাইটিজ ৰিভাৰ সাইড মাউণ্টেন সাইড ট্ৰেইন ষ্টেচন আদি ইমেজ ক্ৰিয়েট কৰি ল'ব পাৰো ঠিক আছে মই নেক্সট ভিডিঅ'ত এইখিনি দেখুৱাই যাম তোমালোকে নিজৰ ইমেজ নিজে জেনাৰেট কৰিবলৈ ট্ৰাই কৰিবা